নাচপতি লৈছো লোকেল আৰু এইফালে প্লাম আহোম বগৰী না এইটো আহোম বগৰী তাই হয় নে বহুত দিনৰ পিছত দেখিছোঁ মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আজি আমি চেৰাপুঞ্জী অভিমুখে ৰাওনা হৈছোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ ভিডিঅ'টো আৰু সকলোকে চাব বুলি আশা ৰাখিল সকলোৱে আৰু নতুন কোনোবাই চাই আছে যদি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰি জনাব দেই সকলোৱে আৰু দাদা এতিয়া কৈ যাব সকলোখিনি এইপিনে ডাউকি যায়গৈ এই ৰাস্তাত এইপিনে ডাউকি যায়গৈ আমি এতিয়া চহৰা গৈ আছোঁ চেৰাপুঞ্জী আকৌ আহি পেলাই আমি এইপিনে ডাউকি পিনে যাম এই ব্ৰিজ পাৰ হৈ পেলাই আৰু এতিয়া আমি চহৰা পিনে গৈ আছোঁ এতিয়া আমি দেখিছোঁ ইয়াত কিমান এনভাইৰমেণ্টেল ডেমেজ কৰিছে চব ৰাস্তাটো গোটেই শিল পাহাৰবোৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব আৰু ভিডিঅ'টো চাব আপোনালোকে কেনেকুৱা লাগিছে আহি পেলাই অনুভৱটো আৰু চলাই ড্ৰাইভিং কৰি কেনেকুৱা লাগিছে আমাৰ বৰা ডাঙৰীয়া কাম আহি গৈছোঁ বিৰাট ধুনীয়া ন আৰু মানে কিবা এটা ভাল লাগিছেনে বাৰু ড্ৰাইভিং কৰি মই আগফালে ৰাস্তাটো দেখাই দিছোঁ অলপ নহয় আগত তুলিম বিৰাট নহয় চলাই পেলাই মাঘেৰিটাৰ পৰা মানে চেৰাপুঞ্জীলৈ চলাই কেনেকুৱা লাগিছে বাৰু বিৰাট মানে ভাল এক্সপিৰিয়েঞ্চ এটা হয় হয় মাক বৰ ভাল লাগিছে চেৰাপুঞ্জী দৃশ্যটো আমি দেখাই আছোঁ ঝৰ্ণা বৈ আছে ৰাস্তা অপুৱা পকোৱা ৰাস্তাই আমি চেৰাপুঞ্জী গৈ আছোঁ চহৰা যে মজা সুন্দৰ দৃশ্য হাই কিমান ধুনীয়া আপোনালোকে চব দৃশ্যটো আপোনালোকক দেখাই দিছোঁ দৃশ্যটো উপভোগ কৰক এই পাহাৰৰ দৃশ্য কিমান ধুনীয়া দৃশ্য আপোনালোকে উপভোগ কৰক এইটো আমি এতিয়া চেৰাপুঞ্জীত আছোঁ কিমান ধুনীয়া দৃশ্য আছে চেৰাপুঞ্জী ৰোপৱে এটা ভিউ পইণ্ট তাৰো আকৌ নাযাব দেই মাটি খহি যায়
ডাঙৰ পক্ষী একো নেদেখা ইমান ধুনীয়া লাগিছে কিয় নাজাৰা হে পৰিৱেশ চাই কিমান ধুনীয়া আছে ইমান ধুনীয়া জেগা একোৱে নেদেখা হৈছে সেইটোতে ঘৰ অকণমান দূৰণিত ওলাইছে এইফালে এয়া ইমানেই ধুনীয়া চিনেৰী ভাল লাগিছে নে চলাই লাইফত মানে এনেকুৱা এটা জাৰ্ণি ভিডিঅ' পেলাই নিদি হেৰি কৰি ডিলিট কৰি নিদিবা দেই চব পাৰিলে মাজে মাজেকৈ গোটেইখিনি দি দিবা আপুনি ৰাইট বুলি দিয়ে ভাল লাগে এয়া চোন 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 যে শিলবোৰ এই খানি খানি পেলাই উলিয়াই এয়া দেখাইছোঁ চোন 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 উলিয়াই এয়া ভিতৰৰ পৰা চোন অতি সুন্দৰ জেগা এয়া তলি কৰি আছে মানে ডাঙৰ তলিলৈকে নেদেখে ৰামকৃষ্ণ মিছন আমি এতিয়া ডাৱৰৰ মাজত সোমাই গ'লো চহৰা ভিউ পইণ্ট মানে কেপছলৈ যায় ইয়াতো এটা হেৰি আছে দেই পম্পী মনত থকা কেপছ এতিয়া বিৰাট ধুনীয়া কুঁৱলী দ্বীপ পৰি আছে এনেকেই কাম কৰি থাকে দেখিছা এয়া কুঁৱলীৰ ভাগ খাই আছে ডাৱৰ ৰাস্তা আৰু আমি ড্ৰাইভিং কৰি আছে কুঁৱলী টাইপত একোৱেই নেদেখে ৰাস্তা কুঁৱলী দেখিছেনে ইমানেই কুঁৱলী এইফালে আমি গৈ আহিছোঁ গোটেইবোৰ ভাল লাগিছে বৌ সম্বন্ধত বৌ এনে ভণ্টি এইফালে চবে নিজৰ নিজৰ মোবাইল ব্যস্ত এজনী আমাৰ আহিও এটা ব্লগ আছে ন কৈ দিয়া তোমাৰ ব্লগটোৰ নামটো চবে চাবা দেই এতিয়া চেৰাপুঞ্জী একদম গোটেই কুঁৱলী একদম এতিয়া চাবলৈ গৈ আছোঁ মৌচুমী কেব আৰু এইফালে এইবোৰ দোকান পোহাৰ আছে আহি পেলাই চামহি আৰু ঠাণ্ডা ইমান নাই কিন্তু কুঁৱলীটো খুব বেছি টিকেট কাটিব লাগে কিমানকে লয় ইয়াত টিকেট 30কে ন পাৰ হেড 30কে এতিয়া মৌচুমী কেব চাবলৈ গৈ আছোঁ এতিয়া বহুত ওখ তোলে দৌৰি দৌৰি নাযাবি হা দৌৰি মৌচুমী কেব ভয় লগা মই নাযাওঁ ফটো আপোনালোকে তোৰ বেদন নাযাওঁ নে হা আমি আহি এতিয়া পালোহি 7 চিষ্টাৰ ফল কিন্তু দুৰ্ভাগ্য একোৱেই নেদেখিম যেন লাগিছে আজি ইমানেই ডাৱৰ দেখিছে নহয় ডাৱৰৰ কাৰণে মানে আজি একোৱেই দেখা নাপালোঁ ইমান দেৰি ৰখিলোঁ বহুত
থাকোঁতেই ৰখিলোঁ তাত আচলতে নেদেখিলোঁ আৰু পাখিহঁতে ভাবিছিলে কিতাপত আছে 7 চিষ্টাৰ পঢ়িবলৈ পাইছে সেইখিনি চাম বুলি ভাবিছিলে তাই টুকটাক কান্দিবলৈ লাগিছে আৰু পাখিয়ে আৰু দেখিছে নহয় এয়া বগা একদম মাত্ৰ ৱাটাৰফলৰ চাউণ্ডটোহে আহি আছে একো দেখিবলৈ নাপালোঁ ইমান মনটো আমাৰো বেয়া লাগিছে তথাপিতো আৰু উপায়টো নাই প্ৰকৃতিৰ লীলা কেতিয়াবা পাৰিলে চাম বাৰু আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ কেনেকুৱা পালে সকলোৱে কমেণ্ট কৰি জনাব আৰু যদিহে ভাল পালে লাইক আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ দেই বাই বাই